এজাক বৰখুনতে জলমগ্ন গুৱাহাটী ধাৰাষাৰ বৰখুনে ম্লান কৰিলে আজি কিছু পৰিমাণে পূজাৰ উৎসাহ বানৰ কবলত গুৱাহাটীৰ কেইবাটাও অঞ্চল বিশেষকৈ চানমাৰী জুৰুদকে ধৰি কেইবাটাও স্থানত পানী আজি প্লাবিত কৰে কেইবাটাও বহু স্থানৰ বহুকেইটা ৰাজপথ আজি একাঠু পানীৰ তলত এয়া চানমাৰীৰ দৃশ্য এজাক বৰখুনৰ ফলত কিদৰে কৃত্ৰিম বানত ককবকাবলগীয়া হ'ল চানমাৰীবাসীয়ে চাওক দুৰ্গা পূজাৰ অষ্টমীৰ দিনা আজি এই ধৰণে ম্লান পৰে কিছু পৰিমাণে পূজাৰ উৎসাহ চানমাৰী অঞ্চলৰ পথ উপপথ বাসগৃহৰ ভিতৰতো দেখিবলৈ পোৱা গ'ল পানী আজি পুৱাই কৃত্ৰিম বানৰ বাবে স্তব্ধ হৈ পৰে স্বাভাৱিক জীৱন যাত্ৰা এজাক বৰষুণৰ ফলতেই এই দৃশ্য দেখিবলৈ পোৱা গৈছে গুৱাহাটীৰ বিভিন্ন ঠাইত পানীৰে ভৰি পৰিছে গুৱাহাটীৰ বিভিন্ন ঠাইত কৃত্ৰিমানৰ কবলত পৰি ককবকাবলগীয়া হৈছে বহু লোকে এজাক বৰষুণতে জলমগ্ন গুৱাহাটী ধাৰাষাৰ বৰষুণে ম্লান কৰিলে আজি কিছু পৰিমাণে পূজাৰ উৎসাহ বানৰ কবলত গুৱাহাটীৰ কেইবাটাও অঞ্চল বিশেষকৈ চানমাৰী জুৰুদকে ধৰি কেইবাটাও স্থানত পানী আজি প্লাবিত কৰে কেইবাটাও বহু স্থানৰ বহুকেইটা ৰাজপথ আজি একাঠু পানীৰ তলত এয়া চানমাৰীৰ দৃশ্য এজাক বৰষুণৰ ফলত কিদৰে কৃত্ৰিম বানত ককবকাবলগীয়া হ'ল চানমাৰীবাসীয়ে চাওক দুৰ্গা পূজাৰ অষ্টমীৰ দিনা আজি এই ধৰণে ম্লান পৰে কিছু পৰিমাণে পূজাৰ উৎসাহ চানমাৰী অঞ্চলৰ পথ উপপথ বাসগৃহৰ ভিতৰতো দেখিবলৈ পোৱা গ'ল পানী আজি পুৱাই কৃত্ৰিম বানৰ বাবে স্তব্ধ হৈ পৰে স্বাভাৱিক জীৱন যাত্ৰা এজাক বৰষুণৰ ফলতেই এই দৃশ্য দেখিবলৈ পোৱা গৈছে গুৱাহাটীৰ বিভিন্ন ঠাইত পানীৰে ভৰি পৰিছে গুৱাহাটীৰ বিভিন্ন ঠাইত কৃত্ৰিমানৰ কবলত পৰি ককবকাবলগীয়া হৈছে বহু লোকে এজাক বৰষুণতে জলমগ্ন গুৱাহাটী ধাৰাষাৰ বৰষুণে ম্লান কৰিলে আজি কিছু পৰিমাণে পূজাৰ উৎসাহ বানৰ কবলত গুৱাহাটীৰ কেইবাটাও অঞ্চল বিশেষকৈ চানমাৰী জুৰুদকে ধৰি কেইবাটাও স্থানত পানী আজি প্লাবিত কৰে কেইবাটাও বহু স্থানৰ বহুকেইটা ৰাজপথ আজি একাঠু পানীৰ তলত এয়া চানমাৰীৰ দৃশ্য এজাক বৰষুণৰ ফলত কিদৰে কৃত্ৰিম বানত ককবকাবলগীয়া হ'ল চানমাৰীবাসীয়ে চাওক দুৰ্গা পূজাৰ অষ্টমীৰ দিনা আজি এই ধৰণে ম্লান পৰে কিছু পৰিমাণে পূজাৰ উৎসাহ চানমাৰী অঞ্চলৰ পথ উপপথ বাসগৃহৰ ভিতৰতো দেখিবলৈ পোৱা গ'ল পানী আজি পুৱাই কৃত্ৰিম বানৰ বাবে স্তব্ধ হৈ পৰে স্বাভাৱিক জীৱন যাত্ৰা এজাক বৰষুণৰ ফলতেই এই দৃশ্য দেখিবলৈ পোৱা গৈছে গুৱাহাটীৰ বিভিন্ন ঠাইত পানীৰে ভৰি পৰিছে গুৱাহাটীৰ বিভিন্ন ঠাইত কৃত্ৰিমানৰ কবলত পৰি ককবকাবলগীয়া হৈছে বহু লোকে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ